বল চ' গাইছ এইফালে আহিলোঁ নেচাৰ নেষ্টলৈ মানে যাম বুলি ভাবিছিলোঁ, কিন্তু এতিয়া ৰাস্তাটো যি বেয়া যোৱাটো নহ'ব। আগত মানে ৰাস্তাটো বনাই আছে, আমি লাহে গৈ থাকিম। এতিয়া লাহে লাহে গৈ থাকিম, মানে এটা ৱাটাৰফল এটা আছে, সেই ৱাটাৰফলটোলৈকে যাওঁ আজি, তাতে অলপমান দেখাম আপোনালোকক। হেল্ল'। So hi guys, welcome back to my YouTube channel again. আজি এটা নতুন ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। দেখা পাইছে আজি ক'ত আহিছোঁ। আজি আহিছোঁ এফালে উমচুৱাই ফালে, নেলিৰ যোনটো ৰাস্তা, নেলিৰ ওচৰতে আৰু ৰাস্তা এটা আছে, সেইফালে সোমাই আহিব লাগে। আমি মানে এইখিনি অলপ আহি পেলাই ভিডিঅ'টো ষ্টাৰ্ট দিছোঁ, বহুতখিনি সোমাই আহিলোৱে। মানে বৰ্তমান এতিয়াতো 3টামান বাজিব, এতিয়া আমি মানে ওলাওঁতে অলপমান দেৰি হৈ গ'ল। ভাবিছিলোঁ অলপ সোনকালে ওলাম, কিন্তু উপায় নাই, দেৰি হ'ল। কিন্তু যাম এতিয়া, যাওঁ ফাৰ্ষ্টে। এতিয়া ক'ত যাওঁ চাওঁচোন। নেচাৰ নেষ্ট যদি দেৰি হৈ যায় তেনেহ'লে নাযাম চাগে। আৰু আজি আমি 4জন আহিছোঁ। অংকুৰ আহিছে আৰু ভাইটি এজন আহিছে, আৰু মোৰ লগত বাবু আৰু মই আহিছোঁ। আপোনালোক আহিলে একদম শ্ল' আহিব বাইক লৈ, নহ'লে মানে এই ৰাস্তাবিলাক মানে বালি পৰি আছেতো, ট্ৰাক এনি টাইম অহা যোৱা কৰি আছে, সেইটো কাৰণে মানে পুৰা পিছল হৈ আছে। সিহঁত এতিয়া ক'ত গ'ল? আৰু মানে এইখিনি জেগাত কিবা এটা কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে, আৰু ভিউটো চাওক, একদম মজা। আহিব পাৰে আপোনালোকে যিসকলে আহিম বুলি ভাবি আছে। এই অলপমান এইফালৰ পৰা আহি থাকোঁতে অলপমান মানে ৰাস্তাটো বেয়া আছে, কিন্তু আগলৈ ভাল হ'ব লাগে বাৰু, চাই লওঁ। আৰু অলপ ভিউটো আপোনালোকক দেখাই দিওঁ, চাওক। আৰু এইফালে ফটোশ্বুট চলি আছে, সিহঁতে ফটোশ্বুট উঠি আছে, তুমিও অলপমান আছে তাতে হেৰি কৰা হৈছে, বেলেগটো থোৱা আছে। ঐ নেচাৰ নেষ্টলৈকে হেৰি হ'বনে বাৰু, এনেকুৱা ৰাস্তাটো ভাল হ'বনে? আৰু এইফালে দেখিছে এখন ডমিনাৰ, অংকুৰৰ ডমিনাৰখন। বলক বেছি দেৰি নকৰোঁ, ইয়াত ৰখি নাথাকোঁ আৰু ওলাওঁ। হ'ব এইখিনি আৰু আগত আছে বাৰু ভিউ পইণ্ট, আপোনালোকে ফটো চটো উঠিব পাৰিব। বহুত ভিউ পইণ্ট ইয়াত। খালি মানে এইখিনি ৰাস্তাটো অলপ বেয়া আছিলে ন, সেইটো কাৰণে অলপমান তেলটো খাব আৰু। ঠিক নাই, মানে বৰষুণ চৰষুণ পৰি গ'লেও বহুত দিগদাৰ হৈ যাব। ৰেডি, লেটছ গো। আৰু এইখিনি অলপমান ফালাফালি কৰা ৰাস্তা হয় বাৰু, স্পীডত যাব পাৰি, কেছ নাই। খালি এইখিনিলৈকে ভাল আছিল দেখোন, এইখিনি বা কি হ'ল আকৌ। এই মাত্ৰ ভাল আছিলে, মানে জেগাই জেগাই ভাল হৈ আছে। পাহাৰীয়া হ'ব পাৰে। নাই এইখিনি মানে বনোৱাই নাই চাগে, অলপ অলপ জেগা ৰাখি থৈ গৈছে একদম মানে। হ'ব পাৰে। মজা। খালি মানে জেগাই জেগাই এই বালিবিলাক আছে ন, সেইটো কাৰণে স্পীডত যাব নোৱাৰে। বালি আৰু শিলগুটি এইবিলাক মানে সৰু সৰু শিলগুটি বিলাকে মানে শ্লিপ কৰি পেলাই দিব, সেইটো কাৰণে আপোনালোকে অকণমান সাৱধানে আহিব, বেছি ফালাফালি কৰিব প্ৰয়োজন নাই।
যিসকলে পাৰে স্কিল আছে সেইসকলে কৰক, কথা নাই। কিন্তু নতুনে নতুনে যিসকলে শিকিছে বাইক এনেকে আহি পুৰা খালী কৰি ৰাস্তাটোত একো লাভ নাই। খালি ভিউটো উপভোগ কৰিবলৈ আহিব লাগে মানুহ, বেছি স্পীড দি লাভ নাই। আগতে বাৰু নেচাৰনেছ বহুতবাৰ আহিছো, গাড়ী লৈও আহিছো, কিন্তু ৰাস্তা বহুত বেয়া আছিলে আগতে। এতিয়াতো বহুতখিনিয়ে ক'ব গ'লে ভাল হৈছে। এইখিনি বেয়াই হ'ল নেকি? আগত ৰাস্তা বনাই আছে। চ' গাইজ এইফালে আহিলোঁ, নেচাৰনেছ ফালে মানে যাম বুলি ভাবিছিলোঁ, কিন্তু এতিয়া ৰাস্তাটো যি বেয়া যোৱাটো নহ'ব। আৰু আগত মানে ৰাস্তাটো বনাই আছে, এতিয়া লাহে লাহে গৈ থাকিম। মানে এটা ৱাটাৰফল এটা আছে, সেই ৱাটাৰফলটোলৈকে যাওঁ আজি, তাতে দেখাম আপোনালোকক।